Hi friends, namaskar and welcome to my YouTube channel. Aru etia ami asu ekhini lakhtokia aru lakhtokiar pora etia ami jam mor logot aji himanto aise himanto aru moi do aisu lakhtokiat aru etia ami iar pora goi asu efale jetu purana jail ase Guwahati tat eta dunia park nirman kori ase aru hei park tu bole December mahot raizor karone anusthanikbhabe mukoli kori dibo jetu otol উদ্যান আছে আৰু যেটো হেংৰাবাৰে যেটো অমৃত উদ্যান আছে হেই উদ্যান বিলাকৰ সমান্তৰাল কৈ হেই পুৰণা জেলৰ ওচৰত হেই পার্কটো নিৰ্মাণ কৰি আছে আৰু এতিয়া আমি হেই পার্কটো সাবলৈ গৈ আছো আৰু ফ্ৰেণ্ডছক এই বিল্ডিংটো কিমান ধুনিয়া লাগিছে বিল্ডিংটো আৰু এতিয়া আমি এনে কৈ গৈ আছো এফালে যেটো এটু লাখটকিয়া যেটো এটু টিনিয়ালি আছে পুলিশ পইণ্টৰ পৰা এফালে যেটো ৰাস্তা আছে এই ৰাস্তাটোৰে এনেকৈ গৈ আছো আৰু এনেকৈ গৈ এতিয়া আমি পুৰণা জেলটো পাম সেইফালে চাওক বৰ্ডত লেখা আছে জেল পথ আৰু এতিয়া আমি জেল ৰোডেৰে যাই আছো এতিয়া আহি পালোঁ গুৱাহাটীৰ পুৰণা জেলটো এইফালেতো গুৱাহাটীৰ পুৰণা জেলটো আৰু যেটো নতুন জেলটো আছে এফালে লখৰাৰ ফালে আছে আৰু ইয়াতে হৈ আছে যেটো নতুন পাৰ্কটো আৰু ফ্ৰেণ্ডছ এতিয়া জেলৰ ভিতৰত সোমাই আহিলোঁ আৰু ইয়াতে বহুত ডাঙৰ এটা পাৰ্কিং প্লেচ আছে আৰু ইয়াতে পাৰ্কিং প্লেচৰ একেবাৰে ওচৰতে এইফালে এইটো হ'ব নতুন বটানিকেল গাৰ্ডেন ইয়াতে গাৰ্ডেনৰ কাম চলি আছে আৰু এইফালে চাওক পাৰ্কৰ কাম চলি আছে যেটো নতুন পার্ক হৈ আছে হেই পার্কটো চাই আহিলো চাই আহি এনেকুৱা কৈ সিধাই আমি এফালে লাসিত ঘাটত গৈ আছো আৰু এটো হল হোলসেল মার্কেট এই হোলসেল মার্কেটৰে আমি এনেকৈ গৈ আছো আৰু ইয়াতে সবজি পাব আপোনালোকে হোলসেল প্রাইজত